নমস্কাৰ, মই আপোনালোকক আজি এটা এপৰ বিষয়ে ক'ম। যিটো এপ আপোনালোকে হয়তো নামটো শুনিছে, বহুতে বহুতে নাই শুনা। বৰ্তমান আমি কোভিড-19ৰ কবলত পৰি আছোঁ, সবেই গম পায়। কৰোণা ভাইৰাছে গোটেই পৃথিৱীতে একদম হাঙ্গামা কৰি দিছে। গতিকে এইখিনি সময়ত অসম চৰকাৰে, ভাৰত চৰকাৰে এটা এপ দিছে, যিটো এপৰ নাম হ'ল আৰোগ্য সেতু। এই আৰোগ্য সেতু এপটো ইনষ্টল কৰি লৈ আপুনি কি কৰিব পাৰে, এই বিষয়ে অকণমান আপোনাক মই দেখাব বিচাৰিছোঁ। আৰু কেনেকৈ ইনষ্টল কৰিব, ক'ৰ পৰা ইনষ্টল কৰিব, ইয়াৰ পৰা কি সুবিধা অসুবিধা আছে, সেইখিনি মই আপোনালোকক দেখাম। এই আৰোগ্য সেতু এপটো ইনষ্টল কৰিলে আপুনি যদি কোনোবা কৰোণা সংক্ৰমণ হোৱা ব্যক্তিৰ ওচৰলৈ যায় বা তেনেকুৱা ধৰণৰ জেগালৈ যায়, তেনেকুৱা স্থানত যায়, তেনেহ'লে এইটোৱে আপোনাক এটা এলাৰ্ট কৰিব আৰু নিজক আপুনি এই হেৰিয়াৰ পৰা, মানে সংক্ৰমণৰ পৰা আপুনি নিজকে আঁতৰাই ৰাখিব পাৰিব। গতিকে এইটো এটা খুবেই ইম্পৰ্টেণ্ট এপ। গতিকে এপটো আমি সকলোৱে ইনষ্টল কৰাটো মই দৰকাৰী বুলি ভাবিছোঁ আৰু সেইবাবেহে এই ভিডিঅ'টো মই বনাইছোঁ। ভিডিঅ'টোত মই ধুনীয়াকৈ গোটেইখিনি দিছোঁ, আপোনালোকে ভিডিঅ'টো উপভোগ কৰক আৰু ভিডিঅ'টো চাই কেনে পালে মোক জনাব। তেনেহ'লে বলক আমি ভিডিঅ'টো এবাৰ চাই লওঁ। মই আপোনালোকক এপটোৰ বিষয়ে এতিয়া দেখাবলৈ লৈছোঁ। আপোনালোকৰ মোবাইল স্ক্ৰীণত প্ৰথমতে আপোনালোকে গুগল প্লে ষ্ট'ৰটো বিচাৰি লওক। সবৰে ফোনতে থাকিব, মোৰ তাত প্লে ষ্ট'ৰ বুলি আছে। তো প্লে ষ্ট'ৰত মই ক্লিক কৰিছোঁ। প্লে ষ্ট'ৰত ক্লিক কৰাৰ পিছত আপুনি যিটো এপ ইনষ্টল কৰিব বিচাৰে সেই এপটো আপুনি ইয়াত ওপৰত চাৰ্চ কৰিব পাৰে। লিখি পেলাই চাৰ্চ ফৰ এপ য'ত লিখা আছে তাতে আপুনি এপটোৰ নাম লিখিব লাগিব। তো এইটো হ'ল আৰোগ্য সেতু। তো আৰোগ্য সেতু এই টাইপ কৰাৰ লগে লগে তলত মোৰ আহিয়ে গৈছে আৰোগ্য সেতু। ইয়াৰ পৰা আপুনি আৰোগ্য সেতুটো ছিলেক্ট কৰক, মানে টাচ কৰি দিয়ক এবাৰ তাত। তো আৰোগ্য সেতু এপটো আমাৰ ইয়াত এনেকৈ ওলাইছে। তো ইয়াত এতিয়া ইনষ্টল বুলি যিটো বুটাম আপোনালোকে দেখা পাইছে সেই ইনষ্টল বুটামটোত ক্লিক কৰিব লাগিব, মানে চুই দিব লাগিব ইনষ্টল। তো এইটো সৰু এপ, বৰ বেছি ডাঙৰ এপ নহয়, বেছি সময় নালাগে, 2.96 MB। গতিকে এক মিনিটৰ ভিতৰতে ই ইনষ্টল হ'ব আৰু আপোনাৰ ইণ্টাৰনেট স্পীডৰ ওপৰতো ডিপেণ্ড কৰিব। যদি ইণ্টাৰনেট শ্ল' তেতিয়াহ'লে অকণমান দেৰি লাগিব পাৰে। চাওক, মোৰ তাত ইনষ্টল হৈ গৈছে। তো অ'পেন বুলি যিটো বুটাম আহিছে, এতিয়া আপুনি এই অ'পেন বুটামটোত ক্লিক কৰক। তো অ'পেনত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাক ছিলেক্ট লেংগুৱেজ আহিছে। ইয়াত আপুনি আপোনাৰ নিৰ্দিষ্ট ভাষাটো আপুনি বাছি ল'ব লাগে। প্ৰথমতেই ইংলিছ আছে, তলত হিন্দী, তেনেকৈ গৈ আমাৰ বাংলা, অসমীয়া, তলত অসমীয়া ভাষা আছে। তো আপুনি অসমীয়া ভাষাটোত ক্লিক কৰি নেক্সট বুলি যিটো বুটাম আছে তাত ক্লিক কৰক। তো লগে লগে ইয়াত দেখিব আপুনি এখন স্ক্ৰীণ নতুনকৈ খোল খাইছে। ইয়াত লিখা আছে যে ভাৰতত কৰোণা মহাৰোগীৰ সংক্ৰমণ প্ৰতিৰোধ ক্ষেত্ৰত আমাৰ সামূহিক শক্তিয়ে সহায় কৰিব। এইটো কিছুমান এডভাৰটাইজ চৰকাৰৰ ফালৰ পৰা দিয়া আছে। কোভিড-19ত আক্ৰান্তৰ সংস্পৰ্শত আহিছে যদি আপুনি এই তথ্য জানিব বিচাৰিছে নেকি। তো ইয়াতে কিছুমান ইনফৰ্মেশ্যন আহিব, এইখিনি আপুনি স্কিপ কৰিব, মানে পিছত বুলি দিবও পাৰে, নাইবা আপুনি পিছৰ স্ক্ৰীণখন চাবৰ কাৰণে সোঁফালৰ পৰা বাওঁফাললৈ স্ক্ৰীণখন টানি দিয়ক এইদৰে। তো ইয়াত এটা ডাঙৰ কথা লিখা আছে যে ব্লুটুথ আৰু লোকেশ্যন। তো এই সামাজিক গ্ৰাফৰ জৰিয়তেহে আৰোগ্য সেতুৱে কোভিড-19ত আক্ৰান্ত কোনো লোকৰ সংস্পৰ্শত আহিছে যদি সেই কথা ট্ৰেক কৰি জনাব পাৰে। মানে এইটো কথা স্পষ্ট যে এই এপটোৱে আপোনাক তেতিয়াহে ট্ৰেক কৰি জনাব পাৰিব যে আপুনি কোনোবা এনেকুৱা জেগাত আছে নেকি য'ত ওচৰে পাঁজৰে কোভিড-19ত আক্ৰান্ত হোৱা মানুহ আছে। তাৰ কাৰণে আপুনি আপোনাৰ মোবাইলৰ ব্লুটুথ আৰু লোকেশ্যনটো আপুনি অন ৰাখিব লাগিব। গতিকে মই এইটো কেনেকৈ অন কৰিব লাগে সেইটোও মই আপোনাক দেখুৱাই দিছোঁ। আপুনি মোবাইল স্ক্ৰীণৰ ওপৰৰ পৰা এবাৰ টানি দিয়ক, আপোনাৰ তললৈ এখন উইণ্ড' ওলাই আহে আৰু অলপ তললৈ টানক। ইয়াত চাওক, ইয়াত আপোনাৰ ব্লুটুথ বুলি এটা বস্তু থাকে, এই ব্লুটুথটোত আপুনি চুই দিলেই হ'ল, ই অন হৈ যায়। এইটো ব্লুটুথ চাওক, মোৰ মোবাইলত মই অন কৰি দিছোঁ। আৰু লোকেশ্যন ছাৰ্ভিচ বুলি এটা বস্তু থাকে, তো ইয়াতো মোৰ মোবাইলত এইটো মই অন কৰি দিছোঁ। তো এই বস্তু দুটা আপোনাৰ অন থাকিলেহে এই ছফ্টৱেৰটোৱে আপোনাৰ কাম কৰিব। লগতে যিটো মোবাইল ডাটা বা ৱাইফাই আপোনাৰ অন থাকিব লাগিব, নহ'লেতো এই ছফ্টৱেৰটো আপোনাৰ ইনষ্টল নহ'বই। তো মোৰ তাততো এতিয়া বৰ্তমান মোবাইল ডাটা অন হৈ আছে। আৰু এই এপটো ইনষ্টল কৰক,
তাৰপিছত ব্লুটুথ লোকেশ্যন অন কৰক, লোকেশ্যন অলৱেজৰ সৈতে সংযুক্ত কৰক, মানে লোকেশ্যনটো আপোনাৰ অলৱেজ অনেই থাকিব লাগিব। আৰু এতিয়া আপুনি পিছৰ আমি স্ক্ৰীনখনলৈ যাওঁ, ইয়াতো কিছুমান ইনফৰমেশ্যন লিখা আছে। তো কোভিড 19 আক্ৰান্ত কোনো লোক গভীৰ সংস্পৰ্শত অজানিতেই হওক আহে যদি আপোনাক সজাগ কৰা হ'ব। এই এপটোৱে আপুনি যদি কেনেবাকৈ গম নোপোৱাকৈ কোনোবা কোভিড 19 আক্ৰান্ত ব্যক্তিৰ ওচৰলৈ আহে তেনেহ'লে ই আপোনাক এলাৰ্ট কৰিব। যদিহে আপোনাৰ কোনো লক্ষণ ধৰা পৰে তেন্তে নিজকে কেনেকৈ আছুতীয়াকৈ ৰাখিব লাগে আৰু এনে সময়ত কি কৰিব লাগে, এপ এলাৰ্টে এই সম্পৰ্কীয় আপোনাক পৰামৰ্শ দিব। তো এইটো খুবেই ভাল এপ। তো নেক্সট স্ক্ৰীনখনলৈ আমি গৈছোঁ, ইয়াত আপোনাক লিখিছে যে আৰোগ্য সেতুৰ দ্বাৰা আপুনি নিজৰ লগতে পৰিয়াল আৰু বন্ধুবৰ্গক সুৰক্ষিত কৰিব পাৰিব আৰু কোভিড 19ৰ বিৰুদ্ধে যুঁজত দেশবাসীক সহায় কৰিব পাৰিব। তো ইয়াৰ কাৰণে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব প্ৰথমতে ইয়াত এপটোত আপোনাৰ মোবাইল নাম্বাৰ দি। তো ইয়াত অসমীয়াত দিয়াৰ কাৰণে পঞ্জীয়ন কৰক বুলি এটা বুটাম আহিছে, আমি তাত ক্লিক কৰিছোঁ। পঞ্জীয়ন বুটামত ক্লিক কৰোঁতে ইয়াত সেৱা আৰু গোপনীয়তাৰ নীতি নিৰ্দেশ কিছুমান আহিছে। এইখিনি হ'ল ডিভাইচৰ লোকেশ্যন, আপুনি য'ত থাকিব তাৰ লোকেশ্যনটো ই শ্বেয়াৰ কৰিব। এতিয়া আপোনাৰ মোবাইলৰ ব্লুটুথ, আপোনাৰ ডিভাইচৰ ব্লুটুথ অন্য মোবাইলৰ ওচৰলৈ যেতিয়া আহে সি প্ৰক্সিমেটি অন্য মোবাইলৰ সৈতে নিৰীক্ষণ কৰিব, গতিকে আপুনি ব্লুটুথ সদায় অন কৰি ৰাখিব লাগিব। তথ্যৰ আদান প্ৰদান, ইয়াত তথ্যৰ আদান প্ৰদান কোনো কাৰণতে বেলেগৰ লগত শ্বেয়াৰ কৰা নহয়, এইটো সম্পূৰ্ণ গোপনীয়তা ৰক্ষা কৰিব। ইয়াৰ আপোনাক এই এপটোৱে সেইটোৰ এটা মানে আপোনাক হেৰি দিছে। গতিকে আপুনি কি কৰিম এতিয়া, ইয়াত টাৰ্মছ এণ্ড ছাৰ্ভিচ আৰু মানে প্ৰাইভেচি পলিচি কিছুমান আছে, এইখিনি আপোনালোকে ক্লিক কৰি পঢ়ি চাব পাৰে। এইটো এটা বেলেগ এটা পেজত খোল খাব, মই সেইটো পেজলৈ এতিয়া নাযাওঁ কাৰণ ভিডিঅ'টো বেছি দীঘল হৈ যাব। গতিকে মই ইয়াত সহমত, মানে আপুনি আই এগ্ৰি কৰিব লাগিব, সহমতত ক্লিক কৰিব লাগিব। তো সহমতত যেতিয়া মই যাম, ইয়াত আপোনাৰ এই এপটোৱে আপোনাৰ ফোনটো কিছুমান বস্তু একচেছ কৰিব বিচাৰিব, যেনে লোকেশ্যন একচেছ কৰিব বিচাৰিছে, আপোনাৰ পাৰ্মিশ্যন বিচাৰিছে। আপুনি যদি কিবা কাৰণত ডিনাই কৰি দিয়ে তেতিয়াহ'লে এই এপটোৱে আপোনাৰ লোকেশ্যনটো অন কৰি তাক ট্ৰেক কৰিব নোৱাৰিব আৰু এপটোৱে কাম নকৰিব। গতিকে আপুনি এলাও অল দি টাইম এইটোত আপুনি ক্লিক কৰিব লাগিব, বা এনেকৈও দিব পাৰে এলাও অনলি হোৱাইল ইউজিং দ্য এপ, যেতিয়া আপুনি এই এপটো ইউজ কৰিব তেতিয়াহে ধৰক লোকেশ্যনটো আপোনাৰ অন থাকিব, সেইটোও দিব পাৰে। নাইবা এলাও অল দ্য টাইম আপুনি কৰে, মই এই ক্ষেত্ৰত এলাও অল দ্য টাইম কৰিছোঁ। এতিয়া আপোনাক ইয়াত এটা মোবাইল নাম্বাৰ দিবলৈ কৈছে, তো মই ইয়াত মোৰ নিজৰ মোবাইল নাম্বাৰটো ইয়াত পুট কৰিছোঁ। তো ইয়াত ছাবমিট বুটামত মই ক্লিক কৰিছোঁ, লগে লগে ইয়াত এটা অ'টিপি আহিব। এই আহিলে চাওক, অ'টিপিটো আহি লগে লগে এখন নেক্সট স্ক্ৰীনলৈ নিজে সি গুচি গৈছে। চাওক ইয়াত এখন নিজে এখন বেলেগ স্ক্ৰীনলৈ মই গুচি গৈছে, মানে মোৰ ইয়াত এই এপটো এটা ইনষ্টল হৈ গ'ল। তো ইনষ্টল হোৱাৰ পিছত প্ৰথম কামটো হ'ল এই এপটো আপুনি বেলেগক শ্বেয়াৰ কৰিব লাগিব। চাওক শ্বেয়াৰ এপ বুলি আছে আৰু পৰীক্ষা কৰক বুলি এটা আছে। তো মই এপটো আগতে এবাৰ ইনষ্টল কৰিছিলোঁ, কৰি আনইনষ্টল কৰি আপোনালোকক আকৌ ইনষ্টল কৰিছোঁ। গতিকে দুটা এটা বস্তু মোৰ ইয়াত অহা নাই, যেনে আপুনি মেইল নে ফিমেইল, কি ধৰক আপোনাৰ এজ কিমান, এইখিনিও ইয়াত সোধে, যিখিনি মোক এবাৰ সোধা নাই। কেলে মই অলৰেডি এবাৰ ইনষ্টল কৰিছিলোঁ আৰু একেটা নম্বৰতে যিহেতু কৰিছোঁ, সেইকাৰণে সেই কথাখিনি মোৰ তাত নাই অহা। কিন্তু আপোনালোকে ইনষ্টল কৰোঁতে সেইখিনি সুধিব, তাৰপিছতহে আপোনালোকে এই স্ক্ৰীনখন পাব। তো এই পৰীক্ষা কৰক আৰু পৰীক্ষা কৰক বুলি যিটো বুটাম তলৰ ফালে আছে তাত আপুনি ক্লিক কৰিব। তাত ক্লিক কৰি প্ৰথম আপোনাৰ নিজৰ ডিটেইলছখিনি ইয়াত ভালকৈ দিব লাগিব। তো শুদ্ধ উত্তৰে আপোনাক ভালদৰে সহায় কৰাৰ ক্ষেত্ৰত আমাক সহায় কৰিব। চিকিৎসা আৰু সহকাৰী সেৱাৰ সৈতে জড়িত লোকসকল অতিকৈ গুৰুত্বপূৰ্ণ অথচ পৰিসীমিত, গতিকে এগৰাকী দায়িত্বশীল নাগৰিকৰ ভূমিকা পালন কৰক। ঠিক আছে, আপুনি ক্লিক কৰক। তো ইয়াত আপোনাক এটা কুৱেশ্যন সুধিছে, তলত দিয়া লক্ষণবোৰ আপোনাৰ লগত হৈছে নেকি? তো আপুনি ইয়াত চাব লাগিব কফ, জ্বৰ, শ্বাস প্ৰশ্বাসত অসুবিধা বা ওপৰৰ এটাও নহয়। যদি আপোনালোকৰ এই তিনিওটা একো নাই হোৱা তেতিয়াহ'লে ওপৰৰ এটাও নহয়, বা যদি হৈ আছে আপুনি তাৰ যোনটো হৈ আছে আপুনি সেইটো দিয়ক। এই মুহূৰ্তত মোৰ ডিঙি অলপ কফ লাগি থকা যেন অনুভৱ এটা মোৰ হৈ আছে, গতিকে মই কফটো ছিলেক্ট কৰিছোঁ। নেক্সট বুটামত ক্লিক কৰিছোঁ। নেক্সট বুটামত ক্লিক কৰাৰ পিছত মোক সুধিছে তলত দিয়া কোনো ৰোগত আপুনি আক্ৰান্ত নেকি? ডায়েবেটিছ, উচ্চ ৰক্তচাপ, হাওঁফাওঁৰ ৰোগ, হৃদৰোগ বা ওপৰৰ এটাও নহয়। মোৰ
ডায়েবেটিছ আছে, গতিকে মই সেইটো ডায়েবেটিছত ক্লিক কৰিছোঁ। নেক্সট, তলৰ কোনটো আপোনাৰ ক্ষেত্ৰত প্ৰযোজ্য? যোৱা 14 দিনত বিদেশ ভ্ৰমণ, মই কোনো বিদেশ ভ্ৰমণ নাই কৰা। কোভিড-19 আক্ৰান্ত ব্যক্তিৰ সৈতে আপুনি কথা বতৰা পাতিছিল অথবা একেলগে থাকিছিল, মই নাই থকা। এগৰাকী স্বাস্থ্যকৰ্মী, মই স্বাস্থ্যকৰ্মী নহয়, ওপৰৰ এটাও নহয়, গতিকে মোৰ কাৰণে এতিয়া শুদ্ধ উত্তৰটো হ'ব যে ওপৰৰ এটাও নহয়। তো এইটো মই ছিলেক্ট কৰিলোঁ। এতিয়া যদিহে আপুনি অসুস্থ, কাৰণ মই যে ছিলেক্ট কৰিছিলোঁ যে মোৰ কফ হৈ আছে বুলি, সেইকাৰণে এইটো ক্ষেত্ৰত আহিছে, এই সময়ত চিকিৎসালয় যোৱাতকৈ ফোন বা ভিডিঅ' যোগে চিকিৎসকৰ পৰামৰ্শ লওক আৰু ঘৰতে সুৰক্ষিত থাকক, অধিক তথ্যৰ বাবে চাওক। এইটো আপুনি লেটাৰ কৰিবও পাৰে বা অ'কে কৰি থৈ দিব পাৰে। অ'কে কৰি থৈ আপুনি কি কৰিব পাৰে, www.mohfw.gov.in এই ৱেবছাইটটোত ক্লিক কৰি আপুনি চিকিৎসকৰ পৰামৰ্শ ল'ব পাৰে। তো এইটো এপত ক্লিক কৰি মই আপোনালোকক এবাৰ দেখাইছোঁ। তো এই এপটোত ক্লিক কৰিলে এখন নতুন আকৌ উইণ্ড' এখন খোল খাব, য'ত এটা বেলেগ ৱেবছাইট, মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰৰ, গভ অফ ইণ্ডিয়াৰ এটা ৱেবছাইট খোল খাব। ইয়াৰ ৱেবছাইটটোত আপোনাৰ টোল ফ্ৰী নাম্বাৰ, হেল্পলাইন নাম্বাৰ চব দিয়া আছে। ইয়াত আপোনালোকে কোভিড-19 সম্পৰ্কীয় যিকোনো তথ্য জানিব পাৰিব, বা আপোনাৰ নিজৰ যদি কিবা, বা আপোনাৰ ঘৰৰ পৰিয়ালৰ কাৰোবাৰ যদি কিবা অসুস্থ কিবা হৈ আছে, তেনেহ'লে আপুনি যদি হস্পিটেললৈ যাব নাই পৰা, তেনেহ'লে টোল ফ্ৰী নাম্বাৰত ফোন কৰিব পাৰে, ইয়াতে পাব। তো এই ৱেবছাইটটোৰ পৰা মই এতিয়া ওলাই যাওঁ। মই বেক বুটামত ক্লিক কৰিছোঁ, মই আকৌ আগৰ এই পেজখনলৈ ঘূৰি আহিছোঁ। ইয়াৰো ওপৰত যিটো আপোনাৰ বাওঁফালে এটা কাৰ্চিন আছে, তাত মই ক্লিক কৰিলে আকৌ মেইন ছফ্টৱেৰটোলৈ বা এপটোলৈ মই ঘূৰি আহিলোঁ। তো আমি নিজক পৰীক্ষা কৰি চালোঁ, মোৰ তেনেকুৱা ধৰণৰ কোনো, ধৰক ইয়াত ৰেড জোন বা মই কোনো ৰেড জোনত আছোঁ বুলি ইয়াত অহা নাই। ইয়াৰ পিছত আপুনি চাব পাৰে এট প্ৰেজেণ্ট, এইখিনিত চাওক এটা বস্তু আছে, এইখিনিত এট প্ৰেজেণ্ট ইন ইয়ৰ নেইবাৰহুড 1 কিলোমিটাৰ ৰেডিয়াছ, মোৰ 1 কিলোমিটাৰ ৰেডিয়াছত কি আছে, ন' ক'ভিড পজিটিভ ইউজাৰ ফাউণ্ড, দেখিছেনে কি দেখিছে, 9 ইউজাৰ হেভ টেকেন ছেল্ফ এছেছমেণ্ট টেষ্ট, কোনে কোনে লৈছে, তাৰমানে ছেল্ফ এছেছমেণ্ট কৰিব লাগিব। চাওক এই এপটো লৈ আপুনি ছেল্ফ এছেছমেণ্ট, যিটো অলপ আগতে আমি কৰিলোঁ, সেইটো কৰাটো অত্যন্ত জৰুৰী। এই কামটো কৰিলে এই এপটোৱে গম পাব আপুনি আক্ৰান্ত হয় নে নহয়, আৰু যদি আক্ৰান্ত নহয় তেতিয়াহ'লে আপোনাক ওচৰত কোনোবা যদি থাকে তেওঁক ক'ব যে আপুনি আক্ৰান্ত নহয়, বুজি পাইছেনে। নহ'লে এই ছেল্ফ এছেছমেণ্টখিনি যদি আমি নকৰোঁ, এই এপটোৱে গম নাপাব আপুনি এজন আক্ৰান্ত ব্যক্তি হয় নে নহয়। তো এইটো হ'ল চবতকৈ দৰকাৰী কাম। ইয়াৰ পিছত কৰিবলগীয়া কাম বুলি যে আছে, এইটো আপুনি এবাৰ ক্লিক কৰি চাব পাৰে। ইয়াত কি আছে, আপুনি সামাজিক দূৰত্ব বজাই ৰাখক, এইটোতো আৰু কৰিবই লাগিব, সকলোৱে জানে। ছেল্ফ এছেছমেণ্ট টেষ্ট কৰক, এইটোতো আমি অলৰেডি আমি কৰিলোঁ। আপডেটৰ বাবে এপ নিয়মীয়াকৈ চাই থাকিব, এই এপটো আপডেট কৰাৰ কাৰণে আপুনি মাজে মাজে খুলি চাই থাকিব লাগিব। আৰু কেনেকৈ সামাজিক দূৰত্ব বজাই ৰাখিব সেই বিষয়ে এপটোত আছে, হেণ্ডছেকৰ সলনি নমস্কাৰৰ অভিবাদন জনাওক। তো তাৰপিছত নেক্সট আপোনাৰ আছে জনসমাগম বৰ্জন কৰক, লকডাউনৰ সময়ত আমি এনেও জনসমাগম বৰ্জনেই কৰি আছোঁ। এজনৰ পৰা 6 ফুট দূৰত্ব বজাই ৰাখক, মানে বেছি ওচৰত গৈ কথা বতৰা নাপাতিব। আৰু কেনেকৈ সুৰক্ষিত থাকিব এইবোৰ ইয়াত আছে, ডিটেইলছ আপোনালোকে ইয়াত খুলিলে পাব। কোভিড-19 বিৰুদ্ধে সাৱধানমূলক পদক্ষেপ, এইখিনিও পাব। মেইন বস্তুটো হ'ল এইটো এট প্ৰেজেণ্ট ইন ইয়ৰ নেইবাৰহুড 1 কিলোমিটাৰ ৰেডিয়াছ, মোৰ লোকেশ্যনটো এই ছফ্টৱেৰটোৱে ট্ৰেক কৰি মোৰ লোকেশ্যনৰ পৰা 1 কিলোমিটাৰ ৰেডিয়াছৰ খবৰখিনি আপোনাক ইয়াত জনাই থাকিব। যদি মোৰ 1 কিলোমিটাৰ ৰেডিয়াছত কোনোবা কোভিড-19 পজিটিভ কেছ আহে, তেনেহ'লে এই ছফ্টৱেৰটোৱে আপোনাক লগে লগে এলাৰ্ট কৰিব। ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰক, যাতে আগলৈ আহি থকা ভিডিঅ'খিনিও মই আপোনালোকক দেখাব পাৰোঁ। আৰু আপোনালোকে উপভোগ কৰে মোক কমেণ্ট কৰি জনাব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব। চ' থেংক ইউ।